এইফালে মই চালনীত তালটো চালি আছোঁ, ৰসটো যে ওলাব সেইটোৰে মই পিঠা বনাম। আকৌ এইফালে চাচিয়ে চাহ খাই তাল ভাঙিব গৈছে, তাল ভাঙি আছে। হাজবেণ্ডে তালটো মানে চুবাই খাব বোলে, সেইটো কাৰণে চাচি ভাঙি দি আছে। ভালকৈ চালনীৰে চালি মই চেকনিত ভালকৈ হেৰি কৰি লৈছোঁ, মানে চেকি লৈছোঁ। এতিয়া ৰাতি মই ফ্ৰিজত ৰাখি দিম, নেক্সট দিনাহে বনাম। মানে লগে লগেও বনাব পাৰি, কিন্তু মই ৰাতিনো কোনে পিঠা খাব, সেইটো কাৰণে ৰাতিপুৱা গৰম গৰম, আবেলি গৰম গৰম এনেকৈ খাম। আৰু এইখিনিতে মই কৈ দিছোঁ, মই যিটো মোবাইল দি ভিডিঅ' কৰিছিলোঁ সেই মোবাইলটোত মোৰ কাইণ্ড মাষ্টাৰত ছাপোৰ্ট কৰা নাই, সেইটো কাৰণত মই ভিডিঅ'টো এনেদৰে অলপ বেয়া বেয়া হৈছে, আপোনালোকে বেয়া নাপাব। নেক্সট ডে 10:11 বজাত এনেদৰে এটা ৰবৰ টেঙা লৈ বহিলোঁ। ভাবিলোঁ কাটি চিলাই ভালকৈ জ্বলা বেছিকৈ দি খাওঁ। আপোনালোকে ভাল পাইনে ৰবাৰ টেঙা? ৰবাৰ টেঙা যিকোনো টেঙা মানে এতিয়া বেছি খাব নোৱাৰোঁ, কিন্তু বহুতেই ভাল পাইছিলোঁ আগতে, এতিয়াও ভাল পাওঁ। ৰবাৰ টেঙাটো অলপ খাব পাৰোঁ, টেঙা বেছি নালাগে। এনেদৰে মানে চিলাই ল'লোঁ মই, চিলাই ইমান কষ্ট কৰি চিলালোঁ গোটেইখিনি, কিন্তু ভিতৰত ইমানখিনিহে হ'ল, দেখাইছোঁ আপোনালোকক, ইমানখিনিহে হৈছে। এতিয়া জ্বলা নিদিয়াকৈ মোৰ ভণ্টিৰ ছোৱালী ফাৰিয়েল আৰু হোমাইৰা দুয়োটাই খেলি আছে, দুয়োটাকে জ্বলা নিদিয়াকৈ অলপ অলপ দি ল'ম। মোৰ লোভ লাগিছে, মই আগত অলপ খাই ল'ম, তাৰপিছত সিহঁতক মাতি আছোঁ, আ অলপ অলপ জ্বলা নিদিয়াওঁতে লৈ যা, বাতি লৈ আহিলে সিহঁতক দি দিম। অকল নিমখ দি দিছোঁ সিহঁতক, হোমাইৰা আৰু ফাৰিয়েলক দুয়োটাকে জ্বলা নিদিয়াকৈ দি দিছোঁ অলপ অলপ। কৈ আছে যেতিয়া মা অলপ বেছিকৈ দিবা, অলপ বেছিকৈ দিবা, বোলে হ'ব দিম, দুটাকে খাব দিছোঁ। হোমাইৰা ইমান নাখায়, তাই খাব। আৰু এতিয়া মই পুৰা জ্বলা ভাঙিছোঁ, জ্বলা মানে বেছি খাব নোৱাৰোঁ কিন্তু দেই আজিকালি, আগতে যিটো জ্বলা খাইছিলোঁ এতিয়া ইমান নোৱাৰোঁ। মই তামোল খাওঁ যিহেতুকে, জ্বলা খানি লৈ খোৱাত লাগি গ'লোঁ। এতিয়া আপোনালোকক মই পিঠা ৰেচিপিটো দেখাম। আজি তেল পিঠা বনাব ওলাইছোঁ, এইটো গুড়া অলপকৈ বনাম, গুড় চেনি চপ, এইটো তাল মই ৰস ওলাই থৈ দিছোঁ, এয়া ধুনীয়াকৈ জেলিৰ দৰে হৈ আছে। মই আধা কেজি গুড়ত বনাম, সেইটো কাৰণত এইখিনি গুড় লৈ লৈছোঁ। এইটো দিছোঁ চব, আহিল হোমাইৰা দিগদাৰি কৰিব আহিল, এতিয়া অলপ চেনি দি দিছোঁ। চেনি দি দিছে অলপ, ইয়াতে মই অকণমানি চ'দা দি দিম, ৰ'বা মই ঢালি দিওঁ তুমি দিম অলপ, ৰ'বা ৰ'বা গুটিটো থৈ লওঁ, ইমান নহয়, ইমান দিলে তিতা লাগিব। অকণমান দি দিছোঁ চ'দা, খোৱা চ'দা হয়, এইটো দিলে মানে পিঠাটো ফুলিব। এতিয়া ইমান নহয়, অলপ অলপকৈ পানী দি, অলপ অলপকৈ পানী দি এটা মানে কেকৰ দৰটো যেনেকৈ হয় মানে গুড়া পুৰা মিক্স পুৰা
ঠাইখিনি পুরো মিক্স হওয়ার পিছত মই ইয়াতে দি দিম তালর বনাই থোৱা রসটো দি দিম পিছত দি দিম পিছত আগত গুড়টো মিক্স করে লম এতিয়া ইয়াতে তালর রসটো মই অলপ দি দিম গোটেইখিনি নিদো ইমান কথা কই ছোৱালীজনী তালখিনি মিলাই লব আপোনালোকে আমাৰ হুমু সৰু আছেতো ডাঙৰ হলে তাইও আপোনালোকক বনোৱা দেখাব হয়নে ৰুমু হয় বুলি কোৱা হয় বুলি কোৱা এই চাওক কেনেকৈ জেলি কেকৰ দ্ৰটো যিয়ে মানে কেকৰ দ্ৰটো যেনেকুৱা হয় সেনেকুৱাই হৈছে এয়া চাওক এটা ক্ৰিমি ভাব হৈছে এইটো এইখিনি প্ৰায় হৈছেই গুড় চেনি চাউলৰ গুড়ি তাল পূৰা মিক্স হৈ গৈছে এনেদৰে দিলে যিটো মানে ক্ৰিমি এটা ভাব হয় ইয়াতে তলত পৰিলে গম পোৱা যায় ঢাকি মই এতিয়া ৰাখি দিওঁ 20 মিনিটৰ কাৰণে 20 মিনিটৰ পিছতহে মই এইটো ভাজিম মানে মেৰিনেট কৰি 20 মিনিটৰ কাৰণে থৈ দিলে পিঠাটো ধুনীয়া হয় ফুলি উঠে গেছটো জ্বলাই লৈছোঁ হয় কিন্তু মোৰ ওচৰত নাই সেইটো কাৰণে মই এইটোৱে দিছোঁ কেৰাহীটো গৰম হ'ব দিম কেৰাহীটো পূৰা গৰম হৈ গৈছে অলপ অলপ গৰম মানে ধোঁৱা ধোঁৱা আহি আছে এতিয়া মই ৰিফাইণ্ড তেল দিছোঁ অলপ বেছিকৈ দিছোঁ এতিয়া তেলখিনি পূৰা ওপৰত ধোঁৱা ওলোৱালৈ গৰম কৰিম তেলটো পূৰা গৰম হৈ গৈছে ওপৰেৰে এনেকৈ ধোঁৱা ওলাই আছে এতিয়া মই দি গেছটো কমাই দিছোঁ মোৰ পিঠা বনোৱা হৈ গৈছে এইকেইটা আছে লাষ্ট আৰু এইখিনি থৈ দিম ৰাতিপুৱা হাজবেণ্ডক 4-5টামান গৰম গৰম বনাই দিম হৈ গ'ল এইকেইটা সৰু সৰুকৈ দিছোঁ অলপ এয়া এইকেইটা হৈছে তালৰ পিঠা এইকেইটা দিম শাহুমাহঁতক গোটেইকেইটা এটা এটা ভাগত পৰাকৈ এইকেইটা দিম মাহঁতক গোটেইকেইটা এটা এটা ভাগত পৰাকৈ আৰু এইকেইটা আমাৰ বেছি ভাজিব নোৱাৰোঁ মোৰ বহুত গৰম লাগিছে সেইটো কাৰণে এটা এটাকৈ ভাগত পৰাকৈ দিম আৰু গোটেইকেইটাক ইমানতে ভিডিঅ'টো শেষ কৰিলোঁ আল্লাহ হাফিজ সকলোৱে ভালে থাকক লগতে আমিও ভালে থাকোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগে নিশ্চয় ছাবস্ক্ৰাইব কৰিব